নমস্কাৰ এনিভাৰৰ চাইনিভাৰৰ বাবে ধন্যবাদ। এটা খবৰৰ সৈতে মই মনীষা। বসুন্ধৰা 2.0 আবেদনকাৰীৰ বাবে ডাঙৰ খবৰ, ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ। বসুন্ধৰা 2.0 আবেদনকাৰীয়ে লাভ কৰিব ভূমিৰ পট্টা আৰু 23 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীলৈ প্ৰদান কৰা হ'ব ভূমিৰ পট্টা। জনাইছো খবৰ এনিভাৰৰ দৰ্শকসকলক। ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ, বসুন্ধৰা 2.0 আবেদনকাৰীৰ বাবে ডাঙৰ খবৰ। ৰাজ্যৰ লাখ লাখ লোকৰ বাবে এই ডাঙৰ খবৰটো লৈছে আৰু বসুন্ধৰা 2.0 আবেদনকাৰীয়ে শীঘ্ৰে লাভ কৰিব মাটিৰ পট্টা। 23 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীলৈ প্ৰদান কৰা হ'ব মাটিৰ পট্টা আৰু জিলাই জিলাই বিতৰণ কৰা হ'ব মাটিৰ পট্টা। 16 ফেব্ৰুৱাৰীত অংক কৰিব বসুন্ধৰা 2.0 আৰু তাৰ পাছতে 29 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত আৰম্ভ হ'ব বসুন্ধৰা 3.0 আৰু ধৰ্মীয় অনুষ্ঠানৰ পৰা পোৱা ভূমিকাত ভূমিৰ কৰা হ'ব নিষ্পত্তি। জনাইছো পুনৰ এডি ভাৰতৰ দৰ্শকসকলক, বসুন্ধৰা 2.0 আবেদনকাৰীৰ বাবে এইটো ডাঙৰ খবৰ, ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ। আবেদনকাৰী শীঘ্ৰে লাভ কৰিব মাটিৰ পট্টা আৰু 23 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীলৈ প্ৰদান কৰা হ'ব ভূমিৰ পট্টা। জিলাই জিলাই বিতৰণ কৰা হ'ব মাটিৰ ভূমিৰ পট্টা। যিহেতু 16 ফেব্ৰুৱাৰীত অংক কৰিব বসুন্ধৰা 2.0 আৰু তাৰ পাছতে 29 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত আৰম্ভ হ'ব বসুন্ধৰা 3.0 আৰু ধৰ্মীয় অনুষ্ঠানৰ পৰা ভূমি পোৱা ভূমি কৰা হ'ব যিটো নিষ্পত্তি। আৰু পুনৰবাৰ জনাইছো বসুন্ধৰা 2.0 আবেদনকাৰীৰ বাবে এইটো ডাঙৰ খবৰ, ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ। বসুন্ধৰা 2.0 আবেদনকাৰী শীঘ্ৰে লাভ কৰিব মাটিৰ পট্টা আৰু সেই মাটিৰ পট্টা লাভ কৰিব 23 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীলৈ প্ৰদান কৰা হ'ব মাটিৰ পট্টা। যিহেতু জিলাই জিলাই বিতৰণ কৰা হ'ব এই মাটিৰ পট্টা, 16 ফেব্ৰুৱাৰীত অন্ত পৰিব বসুন্ধৰা 2.0 আৰু তাৰ পাছতে 29 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত আৰম্ভ হ'ব বসুন্ধৰা 3.0 আৰু ধৰ্মীয় অনুষ্ঠানৰ পৰা পোৱা ভূমিৰ কৰা হ'ব নিষ্পত্তি। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। আহিলে ঘৰখন উজনি।